এই মহারণত কে আছে দেখিছা? এই মহারণত কে আছে দেখিছা? সৌরভন আৰু এই যে দেখিছা পাণ্ডৱন। মই মাজতে ভগৱানী বাবা জয় কৰবৰ, জয় কৰবৰ, জয় কৰবৰ। অৰ্জুনৰ পুত্ৰ বীৰ অভিমন্যু কুমাৰ চক্ৰবেহু মাজে
ইহতে মোৰ
খাবলৈ নিদি তিল তিলকৈ পথ কৰিছে মই প্ৰতিশোধ লম পাণ্ডৱৰ হতুৱাই কৌৰৱৰ কৌৰৱক বধ কৰা কাৰণ মই শকুনি বাবা জয় কৌৰৱৰ জয় কৌৰৱৰ জয় কৌৰৱৰ আজিৰ জয়ত ৰথ বেহুৰ দ্বাৰখীয়া সোমাব নিদিয়ে ভীম নোৱাৰিবি কাৰণ মই শিৱৰ পৰা বৰ পাইছো এদিনৰ কাৰণে ভীমক চিনিবলৈ ঘৰলৈ থৈছিলে শিৱ নমঃ শিৱায় তথাস্তু আজিৰ জয়ত আজিৰ জয়ত ৰথ বেহুৰ দ্বাৰখীয়া সোমাব নিদিয়ে ভীম এদিনৰ কাৰণে ভীমক চিনিবলৈ ঘৰলৈ থৈছিলে আজি জয়ত
মই পথ কৰাম ইহঁতক মই পথ কৰাম কাৰণ ইহঁতে মোৰ 99জন ভাতৃ খাবলৈ তিনিকৈ পথ কৰিছে মই প্ৰতিশোধ ল'ম মই প্ৰতিশোধ পিতা পিতা ধনঞ্জয় নামাৰিবা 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 মোক মা মৰি সমরে রক্ষা করা পিতা মুখা রক্ষা করা পিতা মুখা বেহুর বাবুর বেহুর ভিতরে মা মরি
আছে কৃষ্ণ বাৰু এইখিনিতে মই অকণমান ধেমেলীয়া সুৰৰ নাম গাইছোঁ যদি অপৰাধ হয় মাৰ্জনা কৰিব কৃষ্ণ তাৰপিছতে আমি অভিমন্যুক বধ কৰিম ও ডাঙৰ ডাঙৰ তামোল কাটি ডাঙৰ ডাঙৰ তামোল কাটি মুখ ভৰাই ও ডাঙৰ ডাঙৰ তামোল কাটি মুখ ভৰাই সেয়েহে আজি আইসকলে নাম গাব পৰা ডাঙৰ ডাঙৰ তামোল কাটি অকণমান ফূৰ্তি কৰিলোঁ এতিয়া আমি অভিমন্যুক বধ কৰিম আমাৰ কৰ্মশ্ৰীৰ অৰবিন্দ এলেকাৰ সৌজন্যত যি অভিমন্যু বধৰ নামৰ মাজতে যিবিলাকৰ